নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটি হৈছে চৰকাৰী টকাৰে ধৰ্মীয় শিক্ষা নচলিব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত বহুচৰ্চিত বিধেয়ক উত্থাপনৰ পিছতে কংগ্ৰেছ বিধায়কৰ আপত্তি। AIUDFৰ সদন ত্যাগ। অসম বিধানসভাৰ মজিয়াত অব্যাহত শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্থাপন কৰিলে বহুচৰ্চিত মাদ্ৰাছা সম্পৰ্কিত আছাম ৰিফিলিং বিল 2020। এই বিলখন উত্থাপনৰ বিৰোধিতা কৰে কংগ্ৰেছ আৰু AIUDFৰ বিধায়কসকলে। কিন্তু বিলখন সদনত উত্থাপন কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী খৰচত ধৰ্মীয় শিক্ষা দিয়া নহ'ব বুলি ঘোষণা কৰে। সোমবাৰে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম বিধানসভাৰ মজিয়াত উত্থাপন কৰিলে দ্য আছাম ৰিফিলিং বিল 2020। বিলখনৰ বিৰুদ্ধে কংগ্ৰেছ আৰু AIUDFৰ বিৰুদ্ধে নিজ নিজ বক্তব্য দাঙি ধৰে। কংগ্ৰেছী বিধায়ক নুৰুল হুদাই নিজ ভাষণত কয় যে আৰবী ভাষা জনাৰ বাবে আৰবত বহু অসমৰ যুৱক যুৱতীয়ে চাকৰি কৰি আছে। মাদ্ৰাছা বন্ধ হ'লে আৰবী ভাষা শিকাৰ পৰা বঞ্চিত হ'ব ৰাইজ। সংবিধানে দিয়া অধিকাৰ খৰ্ব কৰিব ৰিফিলিং বিধেয়কৰ জৰিয়তে। কংগ্ৰেছী বিধায়ক কমলাক্ষতে পুৰকায়স্থই ক'লে সংবিধান অৱমাননা কৰিছে। বৈষম্যমূলক এই বিধেয়ক। নিৰ্বাচনৰ আগতে এই বিধেয়ক আনিছে ধৰ্মীয় মেৰুকৰণৰ বাবে। বিধায়ক শ্বেৰমান আলী আহমেদে বহি নাথাকিল সদনত। শ্বেৰমান আলী আহমেদে ক'লে কেৱল মুছলমানে আৰবী নিশিকে, বহু বেলেগ মানুহো শিকে। কেৱল 1.10 কোটি মানুহে নহয়, 3.40 কোটি মানুহৰ ক্ষতি হ'ব এই বিধেয়কৰ ফলত। এসময়ৰ সতীৰ্থ ৰকিবুল হুছেইনক কটাক্ষ কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ৰকিবুলৰ প্ৰশ্ন, হাইলাকান্দিৰ মাদ্ৰাছাত কি ভাষণ দিছিল তেতিয়া তৰুণ গগৈৰ মন্ত্ৰী হৈ থাকোঁতে হিমন্ত বিশ্ব শৰ্মাই। এতিয়া মাদ্ৰাছা বেয়া হ'ল, দিন সলনি হ'ল যেতিয়া বৰণ সলনি হ'ল। সকলো শুনিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ উত্তৰ দিয়াৰ পাল। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিৰোধী কংগ্ৰেছ আৰু AIUDFৰ বিধায়কৰ অভিযোগৰ উত্তৰ দিলে সদনত। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে ৰকিবুল হুছেইনক ধন্যবাদ। সভাই সমিতিয়ে দিয়া ভাষণতে মনত ৰাখি আহি আজি সদনত কোৱাৰ বাবে। মোৰ আজি গৌৰৱৰ দিন। মানুহ মৰাৰ পিছতহে মানুহৰ উদত্তিতি কথা কয়। আজি মোৰ জীৱিত কালতে ৰকিবলৈ দিয়াত মই ধন্য। কোৰাণ শ্বৰীফৰ শিক্ষানুষ্ঠানত বন্ধ কৰিবলৈ অনা বিধেয়কখন গৃহীত হ'লেও পিছে প্ৰাদেশিকীকৃত মাদ্ৰাছাৰ শিক্ষক কৰ্মচাৰীয়ে চৰকাৰী দৰমহা পাই থাকিব পেঞ্চন। সদনত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে দৰ্শনৰ শিক্ষা ল'ব লাগে, তাক মই মানো। ৰিফিলিং বিলত দৰ্শনৰ শিক্ষা বন্ধ নহয়। এই বিলৰ জৰিয়তে ব্যক্তিগত মাদ্ৰাছা বন্ধ নহয়। যিসমূহ মাদ্ৰাছা প্ৰাদেশিকীকৃত সেইসমূহৰ শিক্ষক কৰ্মচাৰীয়ে মাদ্ৰাছাসমূহ বন্ধ হোৱাৰ পিছতো চৰকাৰী দৰমহা পাই থাকিব। অৱসৰৰ পিছতো পেঞ্চন পাব। ইয়াৰ জৰিয়তে কাৰো পেটৰ ভাত বন্ধ নহয়। আমি চৰকাৰী ধন ধৰ্মীয় শিক্ষাৰ নামত খৰচ কৰিব নোৱাৰোঁ। মাদ্ৰাছাত কোৰাণৰ শিক্ষা চৰকাৰী খৰচত দিয়াৰ বাবে হিন্দু খ্ৰীষ্টানৰ বিধায়কসকলে বিগত 70 বছৰ আপত্তি কৰা নাছিল। দাবী কৰা নাছিল কোৰাণৰ দৰে গীতা আৰু বাইবেলৰ শিক্ষা চৰকাৰী খৰচত দিব লাগে বুলি। সেয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাদ্ৰাছাত পঢ়ি অহা বিধায়কসকলে অন্য বিধায়কসকলক ধন্যবাদ জনাব লাগে বুলি মন্তব্য কৰে। উল্লেখযোগ্য যে দ্য আছাম ৰিফিলিং বিল সদনত উত্থাপন কৰাৰ পিছত সদন ত্যাগ কৰে AIUDFৰ বিধায়কসকলে। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটি হৈছে 2021ত অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে ছাত্ৰ ছাত্ৰীক প্ৰতিমাহে দিব 5,000কৈ টকা। অসমত বলবৎ কৰিবলৈ দিয়া নহ'ব নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা। সংবাদমেলত ক'লে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। 2021ত ৰাজ্যত অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক প্ৰতিমাহে দিয়া হ'ব 5,000কৈ টকা। সংবাদমেলত এই কথা ঘোষণা কৰিলে দলটোৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। পূৰ্ণাংগ কমিটি গঠনৰ পিছত সোমবাৰে প্ৰথমখন সংবাদমেল সম্বোধন কৰে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। সোমবাৰে মহানগৰীত অনুষ্ঠিত সংবাদমেলত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা আগবঢ়ায় সভাপতি লুৰিণজ্যোতি গগৈয়ে। লুৰিণজ্যোতি গগৈৰ মতে 2021 বৰ্ষটো অসমৰ জাতীয় জীৱনৰ বাবে স্বাভিমানৰ বৰ্ষ হ'ব। 2021 বৰ্ষতে অসম জাতীয়তাবাদৰ ভেটি সুদৃঢ় হ'ব। চলিত 2020 চনতে অসম চুক্তিৰ 5 নং দফাটোক হত্যা কৰি বিজেপিয়ে কা আনিছে। সৌসিদিনা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বীৰ শ্বহীদসকলক চূড়ান্তভাৱে অপমান কৰিছে। ইফালে আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি ঘৰে ঘৰে আমি ঘৰে ঘৰে উপাৰ্জন শ্লোগানেৰে আগবাঢ়ি যাব AGP। অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক প্ৰতিমাহে 5,000কৈ টকা প্ৰদান কৰিব বুলি কয় সভাপতি লুৰিণজ্যোতি গগৈয়ে। সেইদৰে বিশেষভাৱে সক্ষমসকলক দিব 10,000কৈ টকা। ইফালে 2021ত অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে অসমত নাগৰিকত্ব সংশোধনী আইন কোনো কাৰণতে বলবৎ হ'বলৈ নিদিয়ে বুলি আজিৰ সংবাদমেলত স্পষ্ট কৰি দিয়ে দলটোৰ শীৰ্ষ নেতৃত্বই। বন্ধুসকল, তাৰ পিছত 3 নম্বৰ খবৰটি হৈছে কোকৰাঝাৰ লোক নিৰ্মাণ বিভাগৰ কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ত প্ৰমোদ বৰাৰ ছাডেন ভিজিট। BTCৰ মুখ্য কাৰ্যবাহী হিচাপে দায়িত্ব লোৱাৰ পিছৰ পৰাই প্ৰমোদ বৰাই স্বচ্ছৰে নিকা প্ৰশাসন কৰাত গুৰুত্ব আৰোপ কৰিছে। সময়ে সময়ে প্ৰমোদ বৰাই বিভিন্ন চৰকাৰী কাৰ্যালয়ত ছাডেন ভিজিট কৰি আহিছে।
আৰু সোমবাৰে সদৰ চহৰৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ নিকটত থকা লোক নিৰ্মাণ বিভাগৰ কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ত ছাদেন ভিজিট দিয়ে। বিটিচিৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰাই এনেকি আলমাৰি খুলি ফাইল পৰ্যন্ত চায়। আনহাতে সংবাদ মাধ্যমৰ আগত বিটিচিৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰাই কয় যে আজি তেওঁ লোক নিৰ্মাণ বিভাগৰ কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয়ত প্ৰৱেশ কৰি বিষয়া অভিযন্তাক আঁচনি সন্দৰ্ভত সোধপোছ কৰে। কোকৰাঝাৰ জিলাৰ বহুসংখ্যক ৰাস্তা বেয়া আৰু কিছুমানত যাবই নোৱাৰি বুলি মন্তব্যৰে যাতায়াত ব্যৱস্থাত কোনো ধৰণৰ সমস্যা হ'ব নালাগে বুলি মত প্ৰকাশ কৰি বিটিচিৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰাই ৰাস্তা পদূলিৰ উন্নয়নৰ লগতে আন কামসমূহ ক্ষীপ্ৰতাৰে কৰা হ'ব বুলি মত প্ৰকাশ কৰে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে মেট উকলিছে নেকি ড্ৰাইভিং লাইচেন্সকে ধৰি যাৱতীয় নথি পত্ৰসমূহৰ নৱীকৰণৰ সময়সীমা বৃদ্ধি কৰিলে কেন্দ্ৰীয় চৰকাৰে। চলিত বছৰৰ 1 ফেব্ৰুৱাৰীতে উকলিছিল মেট, কিন্তু কৰোনা ভাইৰাছৰ পৰিস্থিতিৰ বাবে কেইবাবাৰো সময়সীমা বৃদ্ধি কৰি অৱশেষত 31 ডিচেম্বৰ অন্তিম সময়সীমা নিৰ্ধাৰণ কৰা হৈছিল। পিছে সেই সময়সীমা আকৌ বৃদ্ধি কৰিলে। নতুন নিৰ্দেশনা অনুসৰি অহা 31 মাৰ্চ পৰ্যন্ত বৃদ্ধি কৰা হৈছে ড্ৰাইভিং লাইচেন্স, গাড়ীৰ পঞ্জীয়ন, ফিটনেছ প্ৰমাণপত্ৰকে ধৰি বিভিন্ন গুৰুত্বপূৰ্ণ নথিৰ নৱীকৰণৰ দিন। দেওবাৰে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰালয়ে জানিবলৈ দিয়ে যে কৰোনা পৰিস্থিতিৰ বাবে পুনৰ মেয়াদ বৃদ্ধি কৰা হৈছে। নিৰ্দেশনা অনুসৰি যোৱা 1 ফেব্ৰুৱাৰীত মেয়াদ উকলি যোৱা বা নতুন বছৰৰ 31 মাৰ্চৰ ভিতৰত যিসমূহ নথিৰ মেয়াদ উকলিব সেইবোৰ 31 মাৰ্চলৈকে নৱীকৰণ কৰিব পৰা যাব। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে 18 বছৰৰ পিছত সকলোৱে নিজৰ ইচ্ছা অনুসৰি জীৱন নিৰ্বাহ কৰিব পাৰে। এই গুৰুত্বপূৰ্ণ ঘোষণা উচ্চ ন্যায়ালয়ৰ। প্ৰাপ্তবয়স্ক হোৱাৰ পিছত ব্যক্তিয়ে নিজৰ ইচ্ছা অনুসৰি আৰু নিজৰ স্বাৰ্থত জীৱন নিৰ্বাহ কৰিব পাৰে। এই গুৰুত্বপূৰ্ণ ৰায়দান এলাহাবাদ উচ্চ ন্যায়ালয়ৰ। উচ্চ ন্যায়ালয়ে এটা গোচৰৰ শুনানিত এই ৰায়দান কৰে। উল্লেখযোগ্য যে এলাহাবাদৰ ইটাহ জিলাৰ এগৰাকী যুৱতীয়ে অন্য ধৰ্মৰ যুৱকৰ লগত বিয়া হোৱাৰ পিছত যুৱকজনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল। এই গোচৰৰ শুনানিত ন্যায়ালয়ে কয় যে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰমাণপত্ৰ অনুসৰি যুৱতী প্ৰাপ্তবয়স্ক হৈছে, গতিকে তেওঁ নিজৰ ইচ্ছা আৰু স্বাৰ্থ অনুসৰি জীৱন নিৰ্বাহ কৰিব পাৰে। তেওঁ স্বামী সলমান ওৰফে কৰণৰ লগত থকাৰ ইচ্ছা প্ৰকাশ কৰিছে, গতিকে এই ক্ষেত্ৰত আগবঢ়া তেওঁৰ স্বাধীনতা আছে। উল্লেখযোগ্য যে 18 ডিচেম্বৰত এই শুনানি প্ৰদান কৰা হয়। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিয়ে হৈছে অতি শীঘ্ৰে ইডিৰ হাতত পৰিব বিজেপিৰ 121 গৰাকী নেতাৰ নাম। অতি শীঘ্ৰে ইডিৰ হাতত পৰিব বিজেপিৰ 121 গৰাকী নেতাৰ নাম। ইডিৰ দৰে সংস্থাসমূহ এতিয়া গুৰুত্বপূৰ্ণ নহয়, কাৰণ সেইসমূহ ৰাজনৈতিক ক্ষমতা প্ৰদৰ্শনৰ ক্ষেত্ৰত বিভিন্ন দলে ব্যৱহাৰ কৰিছে। এই মন্তব্য কৰিছে শিৱসেনা নেতা সঞ্জয় ৰাউতে। PMC বেংকৰ গোচৰত পত্নীক সোধা-পোছা কৰাৰ বাবে হাজিৰ হ'বলৈ নিৰ্দেশ দিয়াৰ এদিন পিছতে এনেদৰে মন্তব্য কৰিছে নেতাগৰাকীয়ে। মই মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ সৈতে আলোচনা কৰিছোঁ আৰু শিৱসেনাই তেওঁলোকক একেলগে উত্তৰ দিব। ভয় কৰাৰ প্ৰয়োজন নাই। পত্নীলৈ ইডিৰ চমনৰ পিছতে এনেদৰে মন্তব্য কৰিছে নেতাগৰাকীয়ে। লগতে তেখেতৰ সৈতে বিজেপিৰ 121 গৰাকী নেতাৰ নামসহ ফাইল আছে বুলিও কয় আৰু এই ফাইল তেখেতে অতি শীঘ্ৰেই ইডিক দিব বুলি সদৰি কৰিছে। 5 বছৰত ইডিয়ে কাম কৰিব পৰাকৈ বহুত নাম আছে, নেতাগৰাকীয়ে এনেদৰে কয়। উল্লেখযোগ্য যে শিৱসেনাৰ নেতাগৰাকীৰ পত্নী বৰ্ষা ৰাউত 29 ডিচেম্বৰত মুম্বাইৰ ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব। এটা গোচৰত গ্ৰেপ্তাৰ হোৱা প্ৰবীণ ৰাউতৰ সৈতে বৰ্ষা ৰাউতৰ অবৈধ লেনদেনৰ প্ৰসংগত সোধা-পোছাৰ বাবে হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছিল। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে কৰোনা ভাইৰাছৰ ভেকচিনত গৰুৰ তেজ ব্যৱহাৰ কৰা হৈছে। মৰি যাম কিন্তু ভেকচিন নলওঁ, এই মন্তব্য স্বামী চক্ৰপাণীৰ। কৰোনা ভাইৰাছৰ সংক্ৰমণ দেশত আৰম্ভ হোৱাৰ পিছতেই মাৰ্চ মাহত স্বামী চক্ৰপাণীয়ে কৰোনাৰ পৰা বাচি থাকিবলৈ গোমূত্ৰ পাৰ্টিৰ আয়োজন কৰিছিল। সেই সময়ত স্বামী চক্ৰপাণী দাবী কৰিছিল যে যিয়ে গোমূত্ৰ সেৱন কৰিব তেওঁ কেতিয়াও কৰোনা ভাইৰাছত আক্ৰান্ত নহয়। গোমূত্ৰ পাৰ্টিৰ আয়োজন কৰা স্বামী চক্ৰপাণীৰ নাম পুনৰ এবাৰ চৰ্চালৈ আহিছে। বৰ্তমান সময়ত কৰোনাৰ ভেকচিনক লৈ বৃহৎ দাবী উত্থাপন কৰিছে। স্বামী চক্ৰপাণীয়ে দাবী কৰিছে যে কৰোনাৰ ভেকচিনত গৰুৰ তেজ ব্যৱহাৰ কৰা হৈছে আৰু সেইবাবে দেশলৈ ভেকচিন অনাৰ আগতে পৰীক্ষা কৰিব লাগে। স্বামী চক্ৰপাণীয়ে এই বিষয়ত ৰাষ্ট্ৰপতিলৈ পত্ৰ প্ৰেৰণ কৰি লিখে যে যি ধৰণে কৰোনাৰ নামত সমগ্ৰ বিশ্বতে মন্দিৰৰ দ্বাৰ বন্ধ কৰা হৈছে আৰু একে সময়তে সুৰাৰ দোকান খোলা হৈছে, সেইটো এটা কলিযুগৰ প্ৰতীক হিচাপে বিবেচিত হৈছে। শুনিবলৈ পোৱা গৈছে যে আমেৰিকা আৰু আন দেশত যিবোৰ কৰোনাৰ ভেকচিন প্ৰস্তুত হৈ আছে সেইবোৰত গৰুৰ তেজ মিহলোৱা হৈছে। সেই কথাই হিন্দুৰ ভাৱনাত আঘাত হানিছে। গতিকে এই ভেকচিন দেশলৈ অনাৰ পূৰ্বে চৰকাৰে আন্তঃৰাষ্ট্ৰীয় কোম্পানী আৰু দেশক স্পষ্টকৈ জনাই দিয়ক যে ভাৰতলৈ আনিবলগীয়া ভেকচিনত যাতে গৰুৰ তেজ বা হিন্দু ধৰ্মৰ ভাৱনাত আঘাত হানিব পৰা কোনো পদাৰ্থ ব্যৱহাৰ নকৰে। স্বামী চক্ৰপাণীয়ে লিখে যে জীৱন গুচি গ'লেও ধৰ্মভ্ৰষ্ট হ'ব নালাগে। যেতিয়ালৈকে কৰোনাৰ ভেকচিনত গৰুৰ তেজ নাই বুলি প্ৰমাণ নহ'ব তেতিয়ালৈকে ভেকচিন লগোৱা নহ'ব। উল্লেখযোগ্য যে কৰোনাৰ ভেকচিনক লৈ এইটো প্ৰথম অভিযোগ নহয়।
কিছুদিনৰ আগতে চীনত প্ৰস্তুত কৰি থকা কৰোনাৰ ভেকচিনত গাহৰিৰ চৰ্বি থকাৰ কথা উল্লেখ কৰি বহুকেইজন মুছলমান ধৰ্মগুৰুৱে চীনৰ পৰা কৰোনাৰ ভেকচিন ভাৰতলৈ আমদানি নকৰিবলৈ আহ্বান জনাইছিল। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে অসমীয়া ছবি ব্ৰিজলৈ আন্তঃৰাষ্ট্ৰীয় সন্মান। আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰিলে অসমীয়া চিনেমাই। কৃপাল কলিতা পৰিচালিত অসমীয়া চলচ্চিত্ৰ ব্ৰিজলৈ আগবঢ়োৱা হৈছে এই সন্মান। মুম্বাইত অনুষ্ঠিত গোল্ডেন জুৰি আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত সামাজিক বিষয়ত সৰ্বশ্ৰেষ্ঠ ছবিৰ সন্মান লাভ কৰে ব্ৰিজে। এটা সঁচা ঘটনাৰ আধাৰত নিৰ্মিত ছবিখনে এইবাৰ ভাৰতৰ 51তম পনাৰামলৈ একমাত্ৰ ছবিৰূপে নিৰ্বাচিত হৈছে। ইতিমধ্যে চলচ্চিত্ৰখন বিশ্বৰ আগশাৰীৰ 16খন চলচ্চিত্ৰ সমাৰোহলৈ আমন্ত্ৰিত হৈছে। উল্লেখযোগ্য যে ছবিখন প্ৰযোজনা কৰিছে ৰমা কুমাৰ দাস আৰু সবিতা দেৱীয়ে। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে দেশৰ প্ৰথমখন চালকবিহীন ৰেল মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বিশ্বৰ চালকবিহীন ৰেল চলোৱা দেশসমূহৰ ইলাইট গ্ৰুপত অন্তৰ্ভুক্ত হ'ল ভাৰত। সোমবাৰে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ প্ৰথমখন চালকবিহীন ৰেল দেশৰ নামত উৎসৰ্গা কৰে। সোমবাৰে নতুন দিল্লীৰ মেজন্তা অঞ্চলত মোদীয়ে দিল্লী মেট্ৰৰ প্ৰথমখন চালকবিহীন ৰেল আনুষ্ঠানিকভাৱে মুকলি কৰে। চালকবিহীন ৰেল মুকলি কৰি মোদীয়ে কয় যে দেশে এতিয়া প্ৰযুক্তিৰ শীৰ্ষবিন্দু চুমিবলৈ সক্ষম হৈছে। তেওঁ কয় যে কিছু বছৰ আগলৈকে প্ৰযুক্তিৰ উন্নয়নত বিশেষ কোনো গুৰুত্ব আৰোপ কৰা হোৱা নাছিল, কিন্তু এতিয়াৰ চৰকাৰে প্ৰযুক্তি ব্যৱহাৰ কৰি দেশবাসীৰ জীৱন অধিক আৰামদায়ক কৰি তোলাৰ বিষয়ত গুৰুত্ব দিছে। তেওঁ লগতে কয় যে দিল্লীৰ দৰে দেশৰ বিভিন্ন প্ৰান্তত মেট্ৰ' ৰেল চলোৱাৰ বাবে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে। চালকবিহীন ৰেলৰ লগতে দিল্লী মেট্ৰত শেহতীয়াকৈ NCMP কাৰ্ড প্ৰচলন কৰা হৈছে। এই কাৰ্ডেৰে ৰেল বাছৰ ভাড়া দিব পাৰি আৰু ATM কাৰ্ডৰ দৰে ইয়াৰে টকাও তুলিব পাৰি। দেশত মেট্ৰ' ৰেল সেৱা প্ৰৱৰ্তন কৰাৰ বিষয়ত প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে যোগাই যোৱা অৱদানকে মোদীয়ে শ্ৰদ্ধাৰে সোঁৱৰে।